আপুনি জানে নে গুগলে প্ৰতি ঘণ্টাত কিমান আয় কৰে বা গুগলত প্ৰতিদিন কিমান মানুহে চাকৰিৰ বাবে আবেদন কৰে বা গুগলে কিমান টকা কিহৰ পৰা ইনকাম কৰে তেন্তে চাওক আজিৰ বিশেষ ভিডিঅ য'ত আজি প্ৰতিটো প্ৰশ্নৰ উত্তৰ লাভ কৰিব গুগলৰ নাম নুশুনা মানুহ হয়তো আজিৰ পৃথিৱীত খুব কমহে ওলাব যে গুগলৰ সহায়ত বিশ্বৰ যিকোনো প্ৰান্তৰ যিকোনো তথ্য ঘৰত বহিয়ে আমি পলকতে সংগ্ৰহ কৰিব পাৰোঁ আজি এই গুগলৰ বিষয়ে এনে কিছু আচৰিত তথ্য ক'বলৈ গৈ আছোঁ যি শুনিলে আপুনিও আচৰিত হৈ পৰিব ভিডিঅ'টো চাই যদি ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কিন্তু তেন্তে জানো আহক গুগলৰ নামটো বানান ভুলৰ বাবেহে গুগল হ'ল গুগলৰ প্ৰতিষ্ঠাপকে গুগল নাম ৰাখিব বিচাৰিছিল কিন্তু বানান লিখাৰ ভুলৰ বাবেহে ইয়াৰ নাম গুগল হৈ পৰিল গুগলে যিকোনো বিষয় সম্পৰ্কীয় তথ্যৰ এক মিলি ছেকেণ্ডত ইমানেই ৰিজাল্ট আনি দিব পাৰে যিবোৰ আপুনি হয়তো হিচাপ কৰিব নোৱাৰিব ইয়াতকৈ আচৰিত কথাটো হ'ল গুগল কোম্পানীত কাম কৰা প্ৰায় 20% ব্যক্তি এনেধৰণৰ আছে যি কেতিয়াও কলেজলৈ যোৱা নাছিল গুগল কোম্পানীয়ে 80%তকৈও অধিক আয় বিভিন্ন ধৰণৰ বিজ্ঞাপনৰ পৰা লাভ কৰে গুগলে প্ৰতিদিনে প্ৰায় 7 আৰবতকৈও অধিক টকা আয় কৰে আৰু এই হিচাপত প্ৰতি ছেকেণ্ডত 60,000 টকাতকৈও অধিক আয় কৰে গুগলে গুগল কোম্পানীত প্ৰতিদিনে চাকৰিৰ বাবে 25,000তকৈও অধিক ব্যক্তিয়ে আবেদন কৰে আপুনি বাৰু গুগলৰ প্ৰতিষ্ঠাপকৰ নাম জানেনে গুগলৰ প্ৰতিষ্ঠাপকৰ নাম হৈছে লাৰী পেজ আৰু ছাৰ্ক ব্ৰিন গুগলে 2004 চনৰ 1 এপ্ৰিলত জিমেইলৰ আৰম্ভ কৰিছিল এলেক্সাৰ মতে পৃথিৱীৰ আটাইতকৈ ডাঙৰ আৰু বেছি ব্যৱহাৰ কৰা ৱেবছাইটটোৱে হৈছে গুগল গতিকে প্ৰিয় দৰ্শকসকল যদিহে ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি আমাক উৎসাহিত কৰে যেন যাতে আপোনালোকলৈ এনে ন ন তথ্য আগবঢ়াব পাৰোঁ